শুকুরবাৰৰ পৰা ডিব্ৰুগড়ত আৰম্ভ হৈছে ৰঞ্জী ট্ৰফি ক্ৰিকেট। মুখামুখি হৈছে অসম আৰু অন্ধ্ৰপ্ৰদেশ। জিলিকাই তোলা হৈছে ডিব্ৰুগড়ৰ জালান আউটডোৰ ষ্টেডিয়াম। এইবাৰ ৰঞ্জী ট্ৰফি ক্ৰিকেট আৰম্ভ হৈছে ডিব্ৰুগড়ত। ডিব্ৰুগড়ৰ জালান আউটডোৰ ষ্টেডিয়ামত 19 জানুৱাৰী শুকুৰবাৰৰ পৰা আৰম্ভ হৈছে ৰঞ্জী ট্ৰফি। ইতিমধ্যে অসমে 2খনকৈ মেচ খেলি 2খনতে পৰাজিত হৈছে যদিও ৰিয়ান পৰাগে 2খনতে শতক অৰ্জন কৰিছে। লগতে ৰাহুল হাজৰিকাই বৰ্ষাপাৰাত হোৱা মেচত 17 ৰান অৰ্জন কৰে। ৰঞ্জী ট্ৰফি এলিট গ্ৰুপ বি শাখাত অসমৰ তৃতীয়খন মেচ 19 জানুৱাৰী শুকুৰবাৰৰ পৰা আৰম্ভ হৈছে ডিব্ৰুগড়ত। 2খন মেচৰ পৰা এই পৰ্যন্ত মাত্ৰ 1 পইণ্ট লাভ কৰি থকা অসমৰ বাবে এই মেচখন অত্যন্ত গুৰুত্বপূৰ্ণ, কাৰণ প্ৰথম মেচত প্ৰথমে ছত্তীশগড়ৰ বিৰুদ্ধে ফলো অন কৰি 10 উইকেটত পৰাস্ত হোৱাৰ পাছত গুৱাহাটীৰ বৰ্ষাপাৰাত অনুষ্ঠিত দ্বিতীয় মেচখন কেৰেলাৰ বিৰুদ্ধে ড্ৰ কৰি একমাত্ৰ পইণ্টো লাভ কৰে। এইখন মেচতো ফলো অন কৰিব লগা হয় অসমে। এনে অৱস্থাত অন্ধ্ৰপ্ৰদেশৰ বিৰুদ্ধে অসম দলে প্ৰত্যাৱৰ্তনৰ সুযোগ লাভ কৰিছে। প্ৰথম দিনা অন্ধ্ৰপ্ৰদেশে টছত জয়ী হৈ প্ৰথমে বেট ধৰি এই বাতৰি যুগুত কৰাৰ পৰলৈকে 96 ৰানতে 6টা উইকেট হেৰুৱাইছে। নিউজ ডেস্ক ৰিপৰ্ট, অলিম্পিয়া স্পৰ্টছ।